নমস্কাৰ সন্মানীয় শিক্ষকসকল মই মোৰ ইউটিউব চেনেল ইনডমলি ব্লগলৈকে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এইখিনিতে আপোনালোকক এটা কথা জনাব বিচাৰিছোঁ। ইনডমলি ব্লগ ইউটিউব চেনেলৰ জৰিয়তে শিক্ষাৰ লগত জড়িত সকলোবোৰ ইনফৰমেশ্যন শ্বেয়াৰ কৰি অহা হৈছে। আপোনালোকে যদিহে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ শিক্ষক বন্ধু বান্ধৱীসকলক মোৰ ভিডিঅ'টো অনুগ্ৰহ কৰি শ্বেয়াৰ কৰিব। এতিয়া আহিছোঁ মূল বিষয়টোলৈকে। মূল বিষয়টো হৈছে একাডেমিক কেলেণ্ডাৰ মতে অসমৰ সকলো চৰকাৰী আৰু বেচৰকাৰী বিদ্যালয়সমূহৰ শৈক্ষিক বৰ্ষ 2024 চনৰ 1 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব। গতিকে ছাত্ৰ ছাত্ৰীসকলক শৈক্ষিক বৰ্ষ আৰম্ভ হোৱাৰ আগতে শিক্ষা সেতু পৰ্টেলৰ জৰিয়তে প্ৰমোট কৰিব লাগিব। আপোনালোকে ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ প্ৰমোট কৰিব মই মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। প্ৰথমতে আপোনালোকে গুগল ক্ৰমত যাব। গুগল ক্ৰমত গৈ শিক্ষা সেতু অসম বুলি টাইপ কৰিব। শিক্ষা সেতু অসম টাইপ কৰাৰ পাছত পেজটো এনেকৈ আহিব। ইয়াত শিক্ষা সেতু অসম অপশ্যনটোত ক্লিক কৰিব। তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰ পেজটো এইটো আহিব। এইটো পেজ আহি গৈছে। এইটো হ'ল লগইন পেজ। ইয়াত ইউজাৰ নেমত বিদ্যালয়খনৰ ইউডাইজ কোডটো এণ্ট্ৰি কৰিব লাগিব আৰু প্ৰত্যেকখন বিদ্যালয়ে পাছৱৰ্ড ছেট কৰা আছে। গতিকে এই পাছৱৰ্ড অপশ্যনটোত পাছৱৰ্ডটো এণ্টাৰ কৰি ল'ব আৰু ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব আৰু ইয়াত কেপচাৰ কোড এটা দিয়া আছে। কেপচাৰ কোডটো এণ্ট্ৰি কৰি লগইন অপশ্যনটোত ক্লিক কৰিব। লগইন অপশ্যনটোত ক্লিক কৰাৰ পাছত আপোনালোকে এইটো এণ্টাৰ পেজ পাব। ইয়াত আপোনালোকে ওপৰৰ লেফ্ট ছাইডৰ কৰ্নাৰটোত 3 লাইন এটা আছে। এই 3 লাইনটোত ক্লিক কৰি দিব। 3 লাইনটোত ক্লিক কৰাৰ পাছত নেক্সট পেজটো এইটো আহিব। এইটো পেজ আহি গৈছে। ইয়াত কেইবাটাও অপশ্যন আছে। ইয়াত যিহেতুকে আমি ছাত্ৰ ছাত্ৰীসকলক প্ৰমোট কৰিম গতিকে ষ্টুডেণ্ট মেনেজমেণ্ট অপশ্যনটোত ক্লিক কৰিব লাগিব। ষ্টুডেণ্ট মেনেজমেণ্ট অপশ্যনটোত ক্লিক কৰাৰ পাছত পেজটো এনেকৈ আহিব। ইয়াত আপোনালোকে প্ৰমোশ্যন অৰ ৰিপিটাৰ অপশ্যনটোত ক্লিক কৰিব লাগিব। প্ৰমোশ্যন অৰ ৰিপিটাৰ অপশ্যনটোত ক্লিক কৰাৰ পাছত নেক্সট পেজটো এইটো পাব। এইটো পেজ আহি গৈছে। এইটো পেজত ক্লাছবোৰ আহি গৈছে, লগতে ষ্টুডেণ্টৰ এনৰলমেণ্ট কিমানকৈ আছে এইটো আহি গৈছে। আপোনালোকে ক্লাছ 4 পৰা 5লৈকে ছাত্ৰ ছাত্ৰীসকলক প্ৰমোট কৰাৰ আগতে ক্লাছ 5ৰ যদি প্ৰাইমেৰী স্কুল হয় তেতিয়া ক্লাছ 5ৰ ছাত্ৰ ছাত্ৰীসকলক প্ৰথমতে ড্ৰপ বক্সত ভৰাই ল'ব লাগিব বা ড্ৰপ বক্সলৈকে ট্ৰান্সফাৰ কৰি ল'ব লাগিব। নহ'লে ড্ৰপ বক্সত ট্ৰান্সফাৰ নকৰাকৈ যদিহে ক্লাছ 4 পৰা ক্লাছ 5লৈকে প্ৰমোট কৰে তেতিয়া ক্লাছ 5ত ছাত্ৰ ছাত্ৰীসকল মিক্স আপ হ'ব, আপোনালোকৰ খেলি মেলি লাগি যাব পাৰে। গতিকে ক্লাছ 5ৰ ছাত্ৰ ছাত্ৰীসকলক ড্ৰপ বক্সত ট্ৰান্সফাৰ কৰি ল'ব। তাৰ পাছতহে ক্লাছ 4 পৰা 5লৈকে আৰু 3 পৰা 4লৈকে, 2 পৰা 3লৈকে, 1ৰ পৰা 2লৈকে আৰু ক্লাছ ক শ্ৰেণীৰ পৰা ক্লাছ 1লৈকে ছাত্ৰ ছাত্ৰীসকলক ক্ৰমান্বয়ে প্ৰমোট কৰি ল'ব। ক্লাছ 4ৰ ছাত্ৰ ছাত্ৰীসকলক প্ৰমোট কৰিবলৈ আপোনালোকে ক্লাছ 4ৰ পোনে পোনে ভিউ বুলি এটা অপশ্যন আছে। ভিউ অপশ্যনটোত ক্লিক কৰি দিব। ভিউ অপশ্যনটোত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰ পেজটো এইটো পাব। এইটো পেজ আহি গৈছে। যিসকল ছাত্ৰ ছাত্ৰীসকলক প্ৰমোট কৰিব বিচাৰে এই ছাত্ৰ ছাত্ৰীসকলৰ এগেইনষ্টত চিৰিয়েল নাম্বাৰৰ জাষ্ট আগত হোৱাইট কালাৰ বক্স দিয়া আছে। এই হোৱাইট কালাৰ বক্সটোত এইটো টিক মাৰ্কটো দি ল'ব লাগিব। টিক মাৰ্কটো দি প্ৰমোট বুলি এটা বটন আছে। এই প্ৰমোট বটনটোত ক্লিক কৰিব লাগিব। প্ৰমোট বটনটোত ক্লিক কৰাৰ পাছত এনেকুৱা এটা এণ্টাৰ পেজ আহিব। ইয়াত ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে কোনটো ক্লাছলৈকে প্ৰমোট হ'ব ইয়াত ছিলেক্ট কৰিবলৈ ড্ৰপ ডাউন অপশ্যন এটা দিয়া আছে। ড্ৰপ ডাউন অপশ্যনটোত ক্লিক কৰি দিব। ড্ৰপ ডাউন অপশ্যনটোত ক্লিক কৰাৰ পাছত পেজটো এনেকৈ আহিব। ইয়াত ছাত্ৰ বা ছাত্ৰীগৰাকী ক্লাছ 5লৈকে প্ৰমোট হ'ব। গতিকে ইয়াত ক্লাছৰ এগেইনষ্টত চাৰ্কুলটোত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰ পেজটো এইটো আহিব। এইটো পেজ আহি গৈছে। ইয়াত ছাত্ৰ বা ছাত্ৰীগৰাকী কোনটো ক্লাছত প্ৰমোট হ'ব এই ক্লাছটো ছিলেক্ট কৰিলোঁ। ছিলেক্ট কৰাৰ পাছত প্ৰমোট অপশ্যনটোত ক্লিক কৰিব লাগিব। প্ৰমোট অপশ্যনটোত ক্লিক কৰাৰ পাছত ফাইনেলি প্ৰমোট কৰা প্ৰক্ৰিয়াটো সম্পূৰ্ণ হ'ব। ধন্যবাদ শিক্ষকসকল। আপোনালোকে যদিহে মোৰ ভিডিঅ'টোৰ পৰা উপকৃত হৈছোঁ বুলি ভাবে তেতিয়াহ'লে মোৰ ভিডিঅ'টো অনুগ্ৰহ কৰি লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদিহে আপুনি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই মোৰ
চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকৰ শিক্ষক বন্ধু বান্ধৱীসকলেও উপকৃত হোৱাকৈ মোৰ ভিডিঅ'টো অনুগ্ৰহ কৰি শ্বেয়াৰ কৰিব। থেংক ইউ।